নমস্কাৰ, এইটো চাইছে, এইটো মিনাৰেল মিক্সাৰৰ পেকেট হয়। মই আজি মিনাৰেল মিক্সাৰ ছাগলী কেনেকৈ দিব লাগে মই ইয়াৰ ওপৰতে ভিডিঅ'টো বনাই আছোঁ। আপোনালোকে মোৰ ভিডিঅ'টো সম্পূৰ্ণ চাব আৰু মোৰ চেনেলটো লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। এইটো চাইছে, এইটো মই ছাপৰ্ট লৈছোঁ 1 কেজি। ইয়াৰ লগত মই মিনাৰেল মিক্সাৰ আৰু আপোনাৰ মাকৈ গুড়ি মিক্স কৰিম। আপোনাৰ ছাগলী যিমান থাকিব সেই অনুপাততে আপুনি লৈ ল'ব। তো ইয়াৰ লগত এতিয়া মই এইটো চাওক, এইটো মই মিনাৰেল মিক্সাৰ এতিয়া এড কৰিম ইয়াত। মিনাৰেল মিক্সাৰ মই 9টা ছাগলীৰ কাৰণে 80ৰ পৰা 100 গ্ৰাম ইউজ কৰি আছোঁ বৰ্তমান। আৰু মই আপোনাৰ মাকৈ গুড়ি ইয়াত ইউজ কৰিম 200 গ্ৰাম। তো টোটেল মোৰ হৈ যাব 1300 গ্ৰাম। আৰু মই কনচেনট্ৰেট ফিড হিচাপত দি আছোঁ আপোনাৰ 1200 গ্ৰাম, 1 কেজি ছাপৰ্ট আৰু 200 গ্ৰাম মাকৈ। মই 200 গ্ৰাম মাকৈ এইকাৰণে দিছোঁ যে মোৰ লগত মানে মাকৈ অকণ কম আছে কাৰণে মই কমকৈ দি আছোঁ। এইটো নহয় যে মাকৈ গুড়ি ইমানেই দিব লাগিব এইটো অনুপাতে, এইটো নহয়। আপোনালোকে যদি মাকৈ এভেইলেবল থাকে তো আপুনি ছাপৰ্ট নিদি পেলাই আপুনি ডাইৰেক্ট মাকৈও দিব পাৰে। আৰু যদি আপোনালোকৰ মাকৈ নাথাকে তো আপুনি ছাপৰ্ট দিব পাৰে, যদি দুইটাই নাথাকে তো আপুনি পুলিচো দিব পাৰে। খালি আপুনি এইটো চাই ল'ব আপোনাৰ ছাগলী যিকেইটা আছে সেইটাৰ এটা অনুপাত থাকে। যেতিয়া মই ডাঙৰ ছাগলীকেইটাৰ কাৰণে 200 গ্ৰামকৈ ধৰিছোঁ আৰু সৰু ছাগলীকেইটাক 100 গ্ৰামকৈ ধৰিছোঁ, সেইকাৰণে মই 1200 গ্ৰাম ইউজ কৰিছোঁ ইয়াত। আপোনাৰ যদি 20টা থাকে তো আপুনি তেনেকৈ কৰিব, কিমানটা ডাঙৰ আছে কিমানটা সৰু আছে সেই হিচাপতে আপুনি ভাগ কৰি মানে ভাগ কৰি পেলাই দিব লাগিব। আৰু সিমানতে আপুনি মিনাৰেল মিক্সাৰ তেনেকৈ হিচাপতে ভৰাব লাগিব। ইয়াৰ কাৰণটো কি, আপোনাৰ আমি যেতিয়া ঘাঁহ দিওঁ ছাগলীকেইটাক তো ঘাঁহৰ পৰা ইহঁতে পূৰা ভিটামিন নাপায়, সেইকাৰণে গ্ৰ'থটো ৰখি যায়। আপোনাৰ মিনাৰেল মিক্সাৰ দিলে ইহঁতৰ গ্ৰ'থ ভাল হয়, সেইকাৰণে মই মিনাৰেল মিক্সাৰ ইউজ কৰোঁ। তো এতিয়া মই এইটো কেতিয়া দিওঁ, এইটো মই একচুৱেলি মই ৰাতিপুৱা যেতিয়া গোৱালিৰ পৰা ছাগলীকেইটা উলিয়াই আনো, তো উলিয়াই অনাৰ পাছত মই ইহঁতক এইটো ছাপৰ্ট মাকৈ গুড়ি দি দিওঁ সদায় ৰাতিপুৱা। এইটো দিয়াৰ কাৰণটো কোনো চাইণ্টিফিক ৰিজন নহয় বা কোনো মানে মোক কোনোবাই কোৱাৰ কাৰণে বা কিবা কাৰণে নহয়, মই এইটো দিছোঁ এইটো কাৰণত যে ৰাতিপুৱা যেতিয়া আমি গোৱালিৰ পৰা ছাগলী উলিয়াই লওঁ, উলিয়াই লোৱাৰ পাছত ইহঁতক মানে ঘাঁহ লগে লগে দিব লাগে, নহ'লে ইহঁতে বহুত চিঞৰ বাখৰ কৰে। তো সেই চিঞৰ বাখৰ কৰিব বুলি মই ৰাতিপুৱাই ইহঁতক মাকৈ গুড়ি আৰু ছাপৰ্টটো দি দিওঁ। এইটো ছাপৰ্টটো খোৱাৰ পাছত 9টা 10টা বজালৈকে ইহঁতে মানে মনে মনে থাকে, চিঞৰ বাখৰ নকৰে। তো সেইখিনি টাইমত মই গৈ কিনে আৰামত ঘাঁহটো কাটি আনি কিনে ইহঁতক দিব পাৰোঁ। তো মই ৰাতিপুৱাই মা এইটো দি দিওঁ কনচেনট্ৰেট ফিড, আৰু তাৰপিছত মই ঘাঁহ 9টা বা 10টা বজাত নেপিয়াৰ বা গিনি দি দিব লাগে, মই সেইটো দিওঁ। তো সেইকাৰণে মই এইটো ৰাতিপুৱাই দি দিওঁ। আপোনালোকে হিচাপ কৰিলে ৰাতিপুৱাও দিব পাৰে, আবে সন্ধিয়াও দিব পাৰে, সেইটো আপোনালোকৰ নিজৰ সুবিধা হিচাপে দিব। তো আজি ভিডিঅ'টো আৰু দীঘল নকৰোঁ, ইমানতে সমাপ্ত কৰিলোঁ। ধন্যবাদ।